नमस्कार बंधु बान्धवी आसामी जिके नाम आमार यूट्यूब चेनेल आपनाक स्वागतम जानालो बंधु बान्धवी आगर हितान सोधा आपनालक प्रश्न तो आसिल भारतर प्रथम बातरी काकतखनर नाम कि यह प्रश्न शुद्ध उत्तर तो हल बेंगल गेजेट यह प्रश्न तो शुद्ध उत्तर दिया प्रथम दहगराकी नाम हल कुलदीप चंद्रामित्रा गोस्वामी रीतामणि गगৈ नयन সন্দিকৈ নিবিৰকিয়তন ধেমাজী सुस्मिता सामुआ सतीन्द्र नाथ मनोज कुमार बरा जितज्योति बर्मन और मणिमाला कलिता आपनलके शुद्ध उत्तर तो कमेन्ट कर बहुत बहुत धन्यवाद बंधु बान्धवी यह भिडिओ आपनलोर पाँचा आचरीत धरण गुरुत्वपूर्ण प्रश्न उत्तर आगे प्रत्येक प्रश्न उत्तर दी आपनलोर हाथ थक पाँच सेकेंडको उत्तर दी पाँच सेकेंडतको अधिक समय प्रयोजन है तेज भिडिओ पोस्ट कर लब आकसन पलमको भिडिओ आरम्भ करूँ प्रथम प्रश्न तो हल पुनप्रथमे कोनटो कम्पानिये मोबाइल फोन आविष्कार करिसिल आपोनालके जाने ने बारु एई प्रश्न तो उत्तर तो हल 1973 सनर 3 एप्रिल तारिखे मटोरोला कम्पानिये पुनप्रथमे मोबाइल फोन आविष्कार करिसिल दुई नम्बर प्रश्न तो हल एजन सुस्थ मानुहे एदिनत किमान बार उखा लय समय आरम्भ এই প্ৰশ্নটো উত্তৰটো হ'ল এজন মানুহে এদিনত প্ৰায় 26,000 বাৰ উশাহ লয় তিনি নম্বৰ প্ৰশ্নটো হ'ল কি চৰাই পানীৰ তলত 20 মিনিটলৈকে উশাহ বন্ধ কৰি থাকিব পাৰে এই প্ৰশ্নৰ উত্তৰটো হ'ল পেঙ্গুইনে পানীৰ তলত 20 মিনিটলৈকে উশাহ বন্ধ কৰি থাকিব পাৰে চাৰি নম্বৰ প্ৰশ্নটো হ'ল কোন মহাগৰৰ তলত আগ্নেয়গিৰি আছে আপোনালোকে জানে যদি কমেন্ট কৰি জনাবচোন এই প্ৰশ্নৰ উত্তৰটো হ'ল এন্টাৰ্কটিকা মহাগৰ হয় বন্ধুসকল এন্টাৰ্কটিকা মহাগৰৰ তলত আগ্নেয়গিৰি আছে পাঁচ নম্বৰ অন্তিম প্ৰশ্নটো হ'ল কোনজন ৰজাই নিজৰ মাকক বিয়া পাতিছিল প্ৰশ্নকেইটা চাই যদি আপোনালোকৰ ভাল লাগিলে তেন্তে ভিডিঅটো লাইক এটা কৰিবলৈ নাপাহৰিব এই প্ৰশ্নটো উত্তৰটো হ'ল আদিপুষ নামৰ এজন ৰজাই নিজৰ মাকক বিয়া পাতিছিল বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এইটো প্ৰশ্ন বুদ্ধ ধৰ্মৰ প্ৰৱৰ্তক কোন এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেন্ট কৰি জনাব আমি অহাইতেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 গৰাকী নাম উল্লেখ কৰিম ভিডিঅটো চাই যদি ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে এনে ধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ প্লিজ নাপাহৰিব